প্ৰথমতে মই শিক্ষা বিভাগৰ কেইটামান বিষয় আপোনালোকৰ ওচৰত দৃষ্টি আকৰ্ষণ কৰিব খুজিছো যে আমি শিক্ষকসকলক COVID-19 টেষ্ট 31 আগষ্টৰ আগতে সম্পূৰ্ণ কৰিবলৈ অনুৰোধ কৰিছিলোঁ কিন্তু এই টেষ্টবোৰ যিহেতু ৰেপিড এণ্টিজেন কাৰ্ডৰ ওপৰত নহ'ব RT-PCR হ'ব সেইবাবে তেওঁলোকৰ টেষ্টিঙৰ সময়সীমা আমি 15 ছেপ্টেম্বৰলৈকে বঢ়াই দিছোঁ অৰ্থাৎ টেষ্টবিলাক RT-PCR হ'ব এইটো ৰেপিড এণ্টিজেন নহ'ব কিন্তু ইয়াৰ সময়সীমা আমি 15 ছেপ্টেম্বৰলৈকে বঢ়াই দিছোঁ যিসকল শিক্ষকৰ ইতিমধ্যে RT-PCR টেষ্ট হৈ গ'ল তেওঁলোকে 1 তাৰিখৰ পৰা স্কুল আৰু মহাবিদ্যালয়সমূহত যোগদান কৰিব প্ৰথম 15 দিন আমি অসম চৰকাৰৰ যি অহাকালি SD বাজেট আহিব ছাপ্লিমেণ্টাৰী আহিব তাতে আমি স্কুলসমূহ চেনিটাইজেশ্যনৰ কাৰণে কিছু ধনৰ আবণ্টন কৰিম গতিকে প্ৰথম 15 দিন শিক্ষকসকল বা অধ্যাপক অধ্যাপিকাসকলে স্কুল আৰু কলেজলৈকে গৈ স্কুল আৰু কলেজসমূহ চেনিটাইজেশ্যন কৰাত তেওঁলোকে অগ্ৰাধিকাৰ দিব কাৰণ বহুত দিন স্কুল কলেজবিলাক বন্ধ হৈ আছে আৰু স্কুলৰ ডেস্ক বেঞ্চসমূহ সামাজিক দূৰত্ব নিৰ্ণয় কৰি নতুনকৈ তেওঁলোকে বেচিকেলি আমি ক'ব গ'লে যে তেওঁলোকে নতুনকৈ কোঠালিবিলাক সজাব গেপ ৰাখি গেপ কৰি যাতে সামাজিক দূৰত্বটো মেইনটেইন হয় প্ৰথম 15 দিন তেওঁলোকে এই কামটো কৰিব যে 1 তাৰিখে স্কুল কলেজত যোগদান কৰিব স্কুল আৰু কলেজখিনি চেনিটাইজেশ্যন কৰিব আৰু ক্লাছৰুমবিলাক ৰিঅৰ্গেনাইজ কৰিব সামাজিক দূৰত্বৰ লগত মিক্স কৰি আমি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ আমি চেষ্টা কৰি আছো যে মাস্কৰ যোগান ধৰাৰ কাৰণে যিমান ষ্টুডেণ্ট স্কুল কলেজত আহিব আমি যাতে বিনামূলীয়া মাস্ক যোগান ধৰিব পাৰোঁ তাৰ কাৰণেও আমি কিছু ধনৰ ব্যৱস্থা কৰাৰ বাবে চেষ্টা কৰি আছো গতিকে সামাজিক দূৰত্বটো হ'ব তাৰ লগত মাস্কৰ কামো আমি যাতে আমি নিজে নিকিনি হয়তো স্কুল কলেজে নিজে কিনিব লাগিব গতিকে তেওঁলোকৰ সেই যাৱতীয় ব্যৱস্থাৱলীও তেওঁলোকে হাতত ল'ব দ্বিতীয়তে আমাৰ প্ৰাথমিক বিদ্যালয়ত প্ৰতি সপ্তাহত 2 দিন ষ্টুডেণ্টখিনি মিড ডে মিল ল'বৰ কাৰণে আহে মিড ডে মিল ল'বৰ সময়ত শিক্ষকসকলে 1 সপ্তাহৰ ষ্টাডি মেটেৰিয়েল হাতেদি লিখি 1 সপ্তাহৰ ষ্টাডি মেটেৰিয়েল আৰু কুৱেশ্যন পেপাৰ এখন দিব আৰু নেক্সট সপ্তাহত মিড ডে মিল আনোতে সেই কুৱেশ্যন পেপাৰকেইখন গটাই দিব ছাত্ৰজনক সন্মুখত ৰাখিয়েই শিক্ষকজনে ইভালুৱেশ্যন কৰিব কৰি পেলাই ছাত্ৰজনক পঠাই দিব তাৰমানে এটা ইনফৰ্মেল এক্সচেঞ্জ অফ ক্লাছেছ যে মই এই সপ্তাহত মোক কুৱেশ্যন পেপাৰ এখন দিলে অহা সপ্তাহত মই কুৱেশ্যন পেপাৰখন লিখি আনিলোঁ গতিকে কুৱেশ্যন পেপাৰখন মোৰ সন্মুখতে চালে ভুল শুদ্ধ এইখিনি তাতে দেখুৱাই দিলে গতিকে সেই কামটো 15 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আমি আৰু নতুনকৈ ঘোষণা নকৰোঁ 1ৰ পৰা 15লৈকে চেনিটাইজেশ্যন হ'ব 15 তাৰিখৰ পৰা প্ৰাথমিক বিদ্যালয় মাধ্যমিক বিদ্যালয়ত যেতিয়া ল'ৰা ছোৱালী আহিব মিড ডে মিল ল'বৰ কাৰণে তেতিয়া অকল মিড ডে মিলটো দিয়ে পঠাই নিদি তেওঁলোকক 1 সপ্তাহৰ ষ্টাডি মেটেৰিয়েল আৰু কুৱেশ্যন পেপাৰ পঠাই দিব নেক্সট সপ্তাহত যেতিয়া তেওঁলোক ঘূৰি আহিব কুৱেশ্যন পেপাৰখিনি তেওঁলোকৰ সন্মুখতে চেক কৰি আকৌ পঠাই দিব তাৰমানে ষ্টুডেণ্টসকল 1.5 ঘণ্টা 1 ঘণ্টা 2 ঘণ্টা স্কুলত থাকিব এইটো হ'ল 15 ছেপ্টেম্বৰৰ পৰা তাৰ লগে লগে আমাৰ 15 তাৰিখৰ পৰা হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ আৰু ডিগ্ৰী 3ৰ্ড ইয়াৰৰ ষ্টুডেণ্টসকল 4-5টাকৈ গ্ৰুপত
शिक्षक ग्रुप विलाक बनाई दिबो তেওঁলোকে আহি শিক্ষকসকলৰ লগত অধ্যাপক অধ্যাপিকাসকলৰ লগত ইনফৰ্মেল ক্লাছ চাৰি পাঁচজন ল'ৰা বহুৱাই যি এটা অকল হায়াৰ ছেকেণ্ডেৰী টুৱেলভ আৰু ডিগ্ৰী থাৰ্ড ইয়াৰ পৰীক্ষামূলকভাৱে আমি পোন্ধৰ দিন এই ইনফৰ্মেল ক্লাছটো আমি আৰম্ভ কৰিম পোন্ধৰ ছেপ্টেম্বৰৰ পৰা ত্ৰিছ অক্টোবৰলৈকে ইয়াৰ ভিতৰত যদি বেছি কভিড নাইণ্টিন আক্ৰান্ত হয় তেতিয়া আমি সিদ্ধান্ত ল'ম কিন্তু ক্লাছ হিচাপত নহব ছয়জন পাঁচজন আঠজন ল'ৰা আহিলে বহুৱালে দুই ঘণ্টা পঢ়ালে পঢ়ি পঠাই দিলে দহটাৰ পৰা তিনিটা বুলি কথা নহয় আধা ঘণ্টা এক ঘণ্টা ডেৰ ঘণ্টা কাৰণ বেটছ কৰিব লাগিব অকল ক্লাছ টুৱেলভ আৰু টি ডি চি থাৰ্ড ইয়াৰ বাকীৰ কাৰণে নহয় এইটো পোন্ধৰ দিন আমি কৰিম পোন্ধৰ ছেপ্টেম্বৰৰ পৰা ত্ৰিছ অক্টোবৰলৈকে আৰু কোনোবা স্কুল বা অনুষ্ঠানত যদি এইখিনি কৰোঁতে কোনোবা ছাত্ৰ ছাত্ৰী যদি কভিড ৰোগত আক্ৰান্ত হয় লগে লগে সেইটো অধ্যক্ষই বন্ধ কৰি দিব পোন্ধৰ ছেপ্টেম্বৰৰ পৰা আপ টু ত্ৰিশলৈকে আপ টু থাৰ্টি এইট ছেপ্টেম্বৰলৈকে এক তাৰিখৰ পৰা নতুন গাইডলাইন আহি যাব গতিকে আমি খুব এটা আৰু শিক্ষকসকলে বৰ্তমান যি অনলাইন ক্লাছ কৰি আছে সেইটো কলেজ আৰু স্কুলৰ পৰাই অনলাইন ক্লাছ কৰিব এতিয়াৰ ঘৰৰ পৰা নকৰে ইয়াত কিছু প্ৰশ্ন আছিলে যে গৰ্ভৱতী মহিলাসকলে কি কৰিব কি নকৰিব আমাৰ ৰাজ্য চৰকাৰৰ সচিবালয়টোত গৰ্ভৱতী মহিলা সন্তান থকা মহিলা তেওঁলোক আহি আছে কিন্তু স্কুল আৰু কলেজৰ অধ্যক্ষই যদি বিশেষ পৰিস্থিতিত তেওঁলোকক ৰেহাই বা ঠিক আছে তুমি আহিব নালাগে আমি মেনেজ কৰিম তেনেকুৱা যদি কিবা ব্যৱস্থা কৰে তাত আমাৰ ক'বলগীয়া একো নাই প্ৰথম মাহৰ কাৰণে কিন্তু এক অক্টোবৰৰ পৰা সেইটোও নহ'ব সকলো আহিব লাগিব প্ৰথম মাহটোত যদি অলপ শিথিলতা থাকে তাত চৰকাৰে বিশেষ কোনো ব্যতিক্ৰমী ব্যৱস্থা নলয় অনলাইন ক্লাছ স্কুলৰ পৰাই হ'ব লাগিব আৰু কোৱাৰেণ্টাইন চেণ্টাৰ বা আইচলেচন চেণ্টাৰ থকা স্কুল কলেজবিলাকত আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল যাব নালাগে তেওঁলোকক উপায়ুক্তসকলে আন কলেজ স্কুলৰ লগত সংলগ্ন কৰি দিব আৰু যদি সংলগ্ন কৰি নিদিয়ে তেওঁলোক ঘৰৰ পৰা আহিব নালাগে কাৰণ আইচলেচন থকা চেণ্টাৰসমূহ ভাল কৰি ক্লিন কৰাৰ আগতে কোনোবা যদি সোমায় তাত কিছু অসুবিধা হ'ব আৰু আমাকো আইচলেচন চেণ্টাৰবিলাকৰ প্ৰয়োজনীয়তা আছে গতিকে কোৱাৰেণ্টাইন আৰু আইচলেচন চেণ্টাৰ থকা শিক্ষানুষ্ঠানবিলাকত যথাস্থিতি চলি থাকিব কিন্তু ডি চিয়ে যদি তেওঁলোকক কিবা আন দায়িত্ব দিয়ে তেতিয়াহ'লে ডেফিনেটলি সেই দায়িত্ব শিক্ষক শিক্ষয়িত্ৰীসকলে পালন কৰিব এতিয়া মই দুখন চৰকাৰী আঁচনিৰ বিষয়ে আপোনালোকক ক'ব খুজিছো শিক্ষা বিভাগত ইমানতে আছিল যদি শিক্ষা বিভাগৰ ওপৰত কিবা প্ৰশ্নখিনি কৰি ল'ব খোজে আপোনালোকে কৰি ল'ব পাৰে কাৰণ কেইবাটাও এজেণ্ডা আছে আমি ভাৰত চৰকাৰে আমাক যি ধৰণে নিৰ্দেশ দিয়ে কভিডৰ ওপৰত এইটো এটা নেশ্যনেল ডিজাষ্টাৰ আৰু এক্সপাৰ্ট ভিউ ভাৰত চৰকাৰৰ লগত আছে গতিকে ভাৰত চৰকাৰে পৰীক্ষা আদিৰ সম্পৰ্কত যি নিৰ্দেশ দিয়ে তাকে অসম চৰকাৰে পালন কৰিব আৰু ভাৰত চৰকাৰৰ সিদ্ধান্তসমূহ আমি আশা কৰিম যে ই ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী গাৰ্জেন সকলোৰে কল্যাণৰ বাবেই নিশ্চিতভাৱে হ'ব ব্যক্তিগত শিক্ষানুষ্ঠানসমূহক নিৰ্দেশ দিয়াৰ অধিকাৰ আমাৰ নাই কিন্তু চৰকাৰী প্ৰটকল আমি যিখিনি ঠিক কৰিছোঁ তেওঁলোকে যিহেতু কভিড আদিৰ ক্ষেত্ৰত চৰকাৰৰ কথাই মানি আছে গতিকে তেওঁলোকে মানিব পাৰে আজি ধৰক শংকৰদেৱ শিশু নিকেতনখন খুলিলে ক্লাছ টুৱেলভৰ চাৰিজন পাঁচজন ল'ৰা সপ্তাহটোত আহিলে কথা পাতিলে দেখুৱাই দিলে গতিকে এটা অন্তত শৈক্ষিক কাম এটা আৰম্ভ হওক কিন্তু ক'ৰবাত যদি কভিড শুনা পায় যে এওঁৰ জ্বৰ হৈছে কভিড হৈছে লগে লগে সেইটো বন্ধ কৰি দিব লাগিব
মানে মই মোৰ শব্দৰ যদি আপোনালোকে গাঁথনিৰ পৰিৱৰ্তন কৰি দিয়ে দিগদাৰ হ'ব, কাৰণ এইটো হ'ল যে ইনফৰ্মেল ক্লাছেছ, মই শব্দটো কৈছোঁ যে অনানুষ্ঠানিক কথা বতৰা, ষ্টুডেণ্টসকল বহুত দিন স্কুলখনত অহাই নাই, এতিয়া আহিব, মিড ডে মিল ল'ব আহোঁতে শিক্ষকজনে তেওঁক এক ঘণ্টা ৰখাই দিব, প্ৰশ্নখন দিব, টুৱেলভৰ ষ্টুডেণ্টবিলাক কলেজত আহিব, চাৰি পাঁচজনকৈ এজন এজন প্ৰফেচাৰৰ লগত কথা বতৰা হ'ব, কিন্তু ক্লাছ হিচাপত ডেস্ক বোৰ্ড লৈ যিটো ক্লাছ হয় সেই ক্লাছটো এতিয়াও নহ'ব। এনেওতো 15 তাৰিখলৈকেতো চাফা চুফাহে হ'ব, আমি সেইটো লকডাউনৰ পৰা সেইখিনি শিথিল কৰি দিব। যদি ভাৰত চৰকাৰে পৰীক্ষা পাতিব খোজে, উপায়ুক্তসকলে লকডাউন শিথিল কৰি দিব। গুৱাহাটী উচ্চ ন্যায়ালয়ে ইতিমধ্যে অসম চৰকাৰৰ সিদ্ধান্তটোক মোহৰ দিছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ খণ্ডপীঠে অসম চৰকাৰৰ নিৰ্দেশটোক এপ্ৰিচিয়েট কৰিছে। গতিকে এতিয়া এই নিৰ্দেশটো অকল অসম চৰকাৰে নহয়, এইটো এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ খণ্ডপীঠৰো নিৰ্দেশ বুলি আমি ক'ব লাগিব এক প্ৰকাৰ, যিহেতু প্ৰাইভেট স্কুলৰ এছ'চিয়েশ্যনেও গৈ আমাৰ অৰ্ডাৰটোক আপত্তি কৰিছিলে। তাৰপিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে ক'লে যে উই এপ্ৰিচিয়েট দ্য ষ্টেণ্ড টেকেন বাই গভৰ্ণমেণ্ট অফ আসাম। গতিকে মই ভাবোঁ যে কোনো প্ৰথম প্ৰাইভেট বিদ্যালয়ে বৰ্তমান সাহস নকৰিব বা চৰকাৰক সহযোগিতা কৰিব, সাহস শব্দটো বেয়া দেখি, সহযোগিতা কৰিব, কাৰণ সেই গোচৰত তেওঁলোক নিজেও গোচৰীয়া। গতিকে লিটিল ফ্লাৱাৰ স্কুলতে হওক কিবাতে হওক, অসম গুৱাহাটী হাইকোৰ্টৰ ডিভিজন বেঞ্চৰ অৰ্ডাৰটো তেওঁলোকক পঠাই দিলে মই ভাবোঁ যে ইমানতে বিষয়টো সমাপ্তি হ'ব। 25% exemption. প্ৰেক্টিকেল আৰু ইম্প্ৰেক্টিকেল কথাটো হ'ল যে গুৱাহাটীত এতিয়া কোনেনো মাস্ক পিন্ধি আছে, কোনে সামাজিক দূৰত্ব লৈ আছে। চ' এতিয়া সেইকাৰণে এই গোটেই কথাবিলাক থিয়ৰী আৰু প্ৰেক্টিকেল লাইফটো বেলেগ বেলেগ। সেইকাৰণে ভাৰত চৰকাৰ ইজ দ্য বেষ্ট জাজ। কোভিড-19 নেশ্যনেল ডিজাষ্টাৰ, ইট ইজ নট এ ষ্টেট ডিজাষ্টাৰ। চ' উইল গ' বাই দ্য উইজডম অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। 100 কারো যাতে কষ্ট নহয়, অসুবিধা নহয়, যিবিলাক এসওপি ভারত সরকারে দিব, দোজ এসওপি উইল বি সার্কুলেট, বাট উইল হ্যাভ নট আওয়ার ওন ভিউ অন দিস, উইল গো বাই দ্য উইজডম অফ গভর্নমেন্ট অফ ইন্ডিয়া। সো তেওঁলোক এতিয়া স্কুলত আহি আছে, লাস্ট 3 মাহত আহিও আছে, খালি এতিয়া হেডমাষ্টৰজনে টোপোলাটো দিয়ে পঠাই দিয়ে। এতিয়া আমি কৈছো টোপোলাটো দি নপঠাব, 15 মিনিট কথা পাতি পঠাই দিব। বহুত বেছি নাই। গুৱাহাটীত যদি আছে প্ৰাইভেট কলেজে অকল ৰয়েল গ্লোবেল আৰু ডনবস্কো ইউনিভাৰ্চিটি, কাজিৰঙা আৰু DPS, ইমানে চৰকাৰী স্কুল, চৰকাৰী কলেজ কোভিড চেণ্টাৰ হৈ এক প্ৰকাৰ নাই বুলি ক'ব লাগিব। কোৱাৰেণ্টাইনৰ সময়ত আছিলে, এতিয়া নাই, কিন্তু এইবিলাক একদম ইন ডেপথ চেনিটাইজ কৰিব লাগিব। সেইকাৰণে প্ৰথম 15 দিন অধ্যাপক অধ্যাপিকাসকলে চেনিটাইজেশ্যন, শিক্ষক শিক্ষয়িত্ৰীসকলে চেনিটাইজেশ্যন, এইবিলাক কৰিব। আৰু 12 আৰু ডিগ্ৰী 3rd ইয়াৰৰ ষ্টুডেণ্ট যদি কলেজত আহে, ইনফৰ্মেলি তেওঁলোকৰ লগত বাৰ্তালাপ, পাঠদান আদি আৰম্ভ কৰিব। প্ৰাইভেট স্কুলতহে আছে কোৱাৰেণ্টাইন চেণ্টাৰ। চাওক, আপোনাৰ আমাৰ এই যিটো অৰ্ডাৰটো হ'ল প্ৰাথমিক বিদ্যালয়, মাধ্যমিক বিদ্যালয়, উচ্চ শিক্ষানুষ্ঠান, ইউনিভাৰ্চিটি, কোনোবা নাৰ্ছিং ইনষ্টিটিউট, মেডিকেল ইনষ্টিটিউট ইয়াত সংলগ্ন নহয়। এই নিৰ্দেশটো মিড ডে মিল প্ৰাথমিক বিদ্যালয়ত দিয়ে, অনলাইন ক্লাছ আমাৰ স্কুলবিলাকত হয়,
12 আৰু ডিগ্ৰী থাৰ্ড ইয়াৰ অৰ্ডাৰটো চৰকাৰী শিক্ষানুষ্ঠানৰ ক্ষেত্ৰতে আমি দিছোঁ। প্ৰাইভেট স্কুল কলেজবিলাকত যিহেতু মিড ডে মিল নিদিয়ে, তাত ষ্টুডেণ্ট ক'ৰ পৰা আহিব? তাততো নাহিব। কিন্তু ইনফৰ্মেল পাঠদানৰ কাৰণে যদি কোনোবাই আহে, দুই তিনিজন ল'ৰা বহি পাঠদান এটা কৰিব খোজে, সেইটোত তেওঁলোকে আমাৰ যিটো আমি বেলেগৰ ক্ষেত্ৰত কৈছোঁ সেইটো তেওঁলোকেও পালন কৰিব পাৰিব। কিন্তু যিটোকৈ একদম জপনা খুলি লৈ আৰম্ভ কৰিব সেইটো আমি কোৱা নাই। কালি যেতিয়া চৰকাৰৰ এছ অ' পিখন ওলাব আপোনালোকে খুব ভাল কৰি দেখিব যে ইট ইজ ভেৰি ভেৰি ছফ্ট লাঞ্চ। বেচিকেলি 15 দিনটো চেনিটাইজেশ্যনতে যাব। তেওঁলোকৰ অনলাইন ক্লাছ শিক্ষক শিক্ষয়িত্ৰীসকলে স্কুলৰ পৰা কৰিব, আৰু 9-10 ল'ৰা ছোৱালী যিহেতু মিড ডে মিল তেওঁলোকে নাপায়, গতিকে তেওঁলোক স্কুল কলেজত 9-10-11 স্কুল কলেজত অহাৰ কোনো প্ৰয়োজনীয়তা নাথাকিব। কিন্তু শিক্ষকখিনি আহি অনলাইন ক্লাছটো তাৰ পৰা কৰিব, আৰু এইখিনিও 15-30লৈকেহে কৰিব। যদি কোনোবা আক্ৰান্ত হয়, কোনোবা অসুবিধা হয়, তেতিয়া আমি আকৌ এটা পৰিৱেশলৈকে যিটো আজিৰ আছে সেইটোলৈকে ঘূৰি যাব লাগিব। বেচিকেলি ক্লাছ আমি আৰম্ভ কৰা নাই। অধ্যাপক অধ্যাপিকা শিক্ষক শিক্ষয়িত্ৰীসকল স্কুলত যাব, মিড ডে মিল ডিষ্ট্ৰিবিউট কৰিব, অনলাইন ক্লাছেছ কৰিব, আৰু কোনোবা যদি ষ্টুডেণ্ট আহে দুটা কথা তেওঁলোকৰ লগত পাতি বিদায় দিব। দূৰৰ পৰা এনেকৈ মিড ডে মিলৰ পেকেটটো দি নিদি কুৱেশ্যন পেপাৰ এখন লগত দি দিব। আৰু অলৰেডি এইখিনি কাম চব স্কুলত হৈ আছে, আজি আমি খালি আনুষ্ঠানিকতাহে কৰিছোঁ। যোৱা দুমাহতো এইবিলাক কাম আমাৰ স্কুলবিলাকত চলি আছিল। বুজি পোৱা হ'ল গোটেইখিনি?